পৃথক রাজ্যৰ দাবীক লৈ খোৱা কামোৰা নিস্বার্থ পূৰণৰ বাবে পুনৰ পৃথক ৰাজ্যৰ দাবী উজনি তিনি ভাগ হল এটা জনগোষ্ঠীয় সংগঠন অসমখনক ভাগ ভাগ কৰাৰ দাবীত উজনি নামনিত আৰম্ভ হৈছে প্ৰতিবাদ বিজেপিৰ শাসনকালত পুনৰ পৃথক ৰাজ্য প্ৰদানৰ দাবীত আৰম্ভ হৈছে প্ৰতিবাদ পুনৰ ৰাজপথলৈ ওলাই আহিছে কেইবাটাও জনগোষ্ঠীৰ নাগৰিক কিন্তু পৃথক ৰাজ্যৰ দাবীত আৰম্ভ হোৱা প্ৰতিবাদ ব্যক্তিগত স্বাৰ্থৰ বাবে কৰা বুলি অভিযোগ উত্থাপন হৈছে নিৰ্বাচনৰ পূৰ্বে নিস্বাৰ্থ পূৰণৰ বাবে এনে প্ৰতিবাদ আৰম্ভ হৈছে তাকে লৈ আৰম্ভ হৈছে চৰ্চা তাৰ মাজতে সুকীয়া ৰাজ্যৰ দাবীক লৈ এটা সংগঠনত সংঘাত হোৱা দেখা গৈছে সংঘাতৰ ফলত একাংশ নেতা কৰ্মীয়ে সংগঠন ত্যাগ কৰি তৃতীয়টো গোট গঠন কৰে টাইপাৰ তৃতীয়টো গোট গঠন আহোমলেণ্ডৰ দাবীৰ বাবে টাইপাত মিলিল ফাট ৰঞ্জন গগৈ নতুন গোটৰ সভাপতি সৌৰভ চাংমাই নতুন গোটৰ সম্পাদক উজনি নামনিত আৰম্ভ হৈছে অসমক দ্বিখণ্ডিত কৰিবলৈ সংগ্ৰাম নামনিত পৃথক কমতাপুৰ আৰু উজনিত আৰম্ভ হৈছে আহোমলেণ্ডৰ দাবীত প্ৰতিবাদ প্ৰতিবাদৰ সমানে সমানে জনগোষ্ঠীয় সংগঠনৰ মজিয়াত আৰম্ভ হৈছে সংঘাত আহোমলেণ্ডৰ দাবীক লৈ টাই আহোম যুৱ পৰিষদৰ নেতৃত্বৰ মাজত সংঘাত তীব্ৰতৰ হৈছে সুকীয়া ৰাজ্যৰ দাবী উত্থাপন কৰি একাংশ নেতাই নিজৰ স্বাৰ্থ পূৰণ কৰিব খোজা বুলি অভিযোগ উত্থাপন হৈছে চৰাইদেউ জিলাৰ সোণাৰীৰ হোটেল অংশত আজি টাই আহোম যুৱ পৰিষদৰ এক ৰুদ্ধদ্বাৰ বৈঠক অনুষ্ঠিত হয় বৈঠকত একাংশ টাইপা নেতাকৰ্মীৰ কাণ্ডত জাঙুৰ খাই উঠে আন একাংশ নেতাকৰ্মী দিলীপ গগৈ আৰু বিজয় ৰাজকোঁৱৰৰ নেতৃত্বৰ দুটা গোটে টাই আহোম যুৱ পৰিষদৰ গইনালৈ টাই আহোম জনগোষ্ঠীক লৈ খেল খেলাৰ অভিযোগ উঠে কেৱল মাত্ৰ নিজৰ স্বাৰ্থ পূৰণৰ বাবে সংগঠন কৰাৰ অভিযোগ টাইপা নেতাকৰ্মীৰ ডিব্ৰুগড়ৰ ৰাণা ৰঞ্জন গগৈক সভাপতি শিৱসাগৰৰ সৌৰভ চাংমাইক কাৰ্যকৰী সভাপতি আৰু সোণাৰীৰ উদীপ্ত গগৈক সাধাৰণ সম্পাদক ৰূপে লৈ টাই আহোম যুৱ পৰিষদৰ তৃতীয়টো গোট গঠন কৰা হয় এক কথাত ক'বলৈ গ'লে সুকীয়া ৰাজ্যৰ দাবীয়ে পুনৰ বিভাজিত কৰিলে টাইপাক টাই আহোম জনগোষ্ঠীৰ বাবে টাই আহোম যুৱ পৰিষদ এটা অতি গুৰুত্বপূৰ্ণ এটা মানে যুৱ সংগঠন এই সংগঠনটো 1996 চনত সংগঠিত হৈছিলে যে টাই আহোম জনগোষ্ঠীক সৰ্বদিশত উত্তৰণ কৰাৰ লগতে বিশেষকৈ জনজাতিকৰণৰ ভাৰতীয় সংবিধানৰ 342 নং ধাৰাৰ অনুসৰি জনগোষ্ঠীৰ জনজাতিকৰণ কৰাৰ জনজাতি মৰ্যাদা দিয়াৰ আচলতে দাবীত আৰু লগতে কেইবাটাও 13-14টা দাবী লৈ পেলাই আমি আচলতে এই সংগঠনটো আমাৰ গঠিত হৈছিলে কিন্তু দেখা গৈছে মূৰকত টাই আহোম যুৱ পৰিষদৰ মাজত যিসকল বিষয়বীয়াসকলৰ মাজত মনোমানীবিলাক ঘটি পেলাই ময়ো তাত আছিলোঁ সেই সময়ত সভাপতি হিচাপে মনোমানে হৈ দুভাগত বিভক্ত হ'ল এতিয়া তৃতীয় এটা গোট গঠন কৰা হৈছে এইটোৱে হৈছে এইটো কাৰণে হৈছে যে দুয়োটা পক্ষই এটা বেলেগ বেলেগ দিশত প্ৰকৃত সংবিধানৰ যিটো ধাৰা প্ৰকৃতৰ যিটো লক্ষ্য উদ্দেশ্যত আচলতে তেওঁলোকে কাম কৰে এটা সংগঠন এটা ফৈদে চৰকাৰৰ জেপত সোমালে বিজেপি দলৰ জেপত সোমালে অন্য এটা ফৈদে আজি তাৰিখত আজি জানিব যে কালি যোৱাকালি এটা ঘোষণা কৰিছে আহোমলেণ্ডৰ কথা পূৰ্বতেও তেওঁলোকে আহোমলেণ্ডৰ কথা কৈছে আৰু অন্যান্য কিছুমান মানে এনেকুৱা কিছুমান কাৰ্যকলাপ তেখেতলোকে কৰিছে যিটো কথা আপোনালোকৰ আগত আমি অৱগত কৰিবলৈ যথেষ্ট লজ্জিত হৈছোঁ আৰু প্ৰকৃততে মূলতঃ ক'বলৈ গ'লে যে এটা সংবিধানৰ ধাৰাৰ পৰা আঁতৰি গৈ চুকাফাৰ যিটো নীতি আদৰ্শক তেওঁলোকে কোঠাঘাট কৰি সমন্বয়ৰ যিটো নীতি আদৰ্শ সেই সমন্বয়ৰ নীতি আদৰ্শ কোঠাঘাট কৰি তেওঁলোকে আচলতে যোৱাকালি যিটো আহোমলেণ্ড ডিমাণ্ড কৰিছে ইয়াৰ পূৰ্বতেও তেওঁলোকে ডিমাণ্ড কৰিছে যিটো কাৰণে আচলতে আমি টাই আহোম যুৱ পৰিষদ আমাৰ যিখিনি জ্যেষ্ঠ কৰ্মী আছে বিষয়বীয়া আছে তেখেতলোক আচলতে আমি মানে অতিষ্ঠ হৈ আচলতে এই নতুন এটা নতুনকৈ চিন্তা চৰ্চা কৰি পুৰণি আৰু নতুন সংমিশ্ৰণেৰে বিষয়বীয়াৰ সংমিশ্ৰণেৰে আচলতে সঠিক দিশত সংগঠনৰ সঠিক দিশত লক্ষ্য আৰু উদ্দেশ্যত কাম কৰাৰ কাৰণে আচলতে আজি এখন কেন্দ্ৰীয় সমিতি গঠন হৈছে লগতে চৰাইদেউ জিলা সমিতিও গঠন হৈছে মৃত্যুঞ্জয় দাসৰ ৰিপৰ্ট মাই নিউজ নৰ্থ ইষ্ট